Welcome to Bhadra Academy, and again we are back with a current affairs topic that is recently happened. So आज हम याते साम about the recently inaugurated by Prime Minister Modi Z-Morh tunnel. ठीक है से? So আমি নিউজত চাব পাৰো যে Prime Minister Modi inaugurate কৰিছে the Z-Morh tunnel, right? All weather conditions याते on 13th January all weather conditions তোমাৰ সোণমাৰ্গৰ যেটো connectivity আছে, right? Which is strategically very significant যেটো আমি সাম ইয়াতে that has been ইয়াতে inaugurated, ঠিক আছে, right? And within a stipulated মানে যেটো timeline আছিলে, right? সেই timeline ভিতৰতে এই বস্তুটো complete কৰি দিয়া গৈছে, and it is again a remarkable feat for us. আমাৰ কাৰণে এটো বহুত এটা remarkable feat আছে, right? So যদি অলপ details আমি যদি চাবলৈ পাৰো তো ইয়াতে যদি আমি চাও তো mapত this is what the connectivity আৰু এটো actually হয় শ্ৰীনগৰ লেহ হাইৱে, right? So শ্ৰীনগৰ লেহ হাইৱে যেটো শ্ৰীনগৰৰ পৰা ইয়াতে ডাইৰেক্টলি কাৰ্গিললৈকে আমি এক্সেছ পাই আছো, right? And ইয়াতে যেটো ডিস্ট্ৰিক্ট আছে that is the ганদেৰবাল ডিস্ট্ৰিক্ট. So ганদেৰবাল ডিস্ট্ৰিক্টৰ ওচৰত এই জায়গাখিনি আছে আৰু ইয়াতে দুটা পাছ আছে, and first of all তো এই যেটো ৰাস্তা হয় এটো পাহাৰৰ মাজেদি যায়, ঠিক আছে, right? So পাহাৰৰ since due to extreme winter conditions snowfall হৈ যায় আৰু ৰাস্তাবিলাক ইয়াতে obviously in the Jammu region তোমাৰ ৰাস্তাবিলাক ভালকে accessible নহয়. So therefore এটা tunnel বনাই দিলে আমাৰ যেটো accessibility হয় that is very far better. আৰু ইয়াতে এইখিনি জায়গাৰ আমি ইয়াতে zoom কৰি পেলাই চাব পাৰো, and basically এটো Z-Morh tunnel বুলি হেকাৰণে কোৱা গৈছে কাৰণ এই যেটো ৰাস্তা হয় যেটো এনেকে গৈ আছে it is cut short directly এতিয়া পাহাৰৰ মাজেদি মানে tunnel থ্ৰুৱেদি directly আমি এনেকে access কৰিব পাৰিম, right? So ইয়াতে আমি directly যেটো সোণমাৰ্গৰ যেটো ৰাস্তা হয় connectivity ইয়াৰ পৰা সোণমাৰ্গলৈকে যোৱা হেতু আমাৰ ডিসটেন্স টু অলপ কাট শর্ট হৈ যাব, and প্লাস ইয়াতে উইন্টার সিজনৰ যেটো ৰাস্তা বেয়া হৈ যায় that is also ইয়াতে sorted out. Clear আছে তো বস্তু, right? And it is almost a 6.5 kilometer tunnel, right? আৰু ইয়াৰ আগতে আৰু ইয়াতে again this since ইয়াৰ নামটো Z-Morh tunnel বুলি দিয়া গৈছে, so এই Z টো সেই কাৰণে দিছে কাৰণ এটো this is Z shaped ৰাস্তা যেটো ৰাস্তা হয় that is the Z shaped ৰাস্তা আৰু হেতু বাইপাস কৰি পেলাই সিধাকে এটা টানেল ইয়াতে হেৰি কৰি দিয়া গৈছে. And অলপমান দূৰতে যদি আমি চাও তো আৰু এটা ইম্পৰ্টেন্ট টানেল হয় যেটো এতিয়া ইনগ্ৰেট কৰা যাব which is the জজিলা পাছৰ পৰা জজিলা টানেল যেটো হয় এই যেটো টানেল হয় it is a 14.15 কিলোমিটাৰ টানেল, and right? আৰু এটো যদি এতিয়া কমিশন হৈ যায় মানে যেতিয়া এটো হৈ যাব so it will be one of the longest tunnel of India. Clear আছে তো বস্তু, right? So যদি আমি অলপমান চাও তো ইয়াতে অলৰেডি আমি চালো যে it is a 6.4 কিলোমিটাৰ যেটো টানেল হয়, এটো আছে তোমাৰ 8650 ফিটৰ ওপৰত এটো বনোৱা গৈছে, ৰাইট? আৰু কানেক্ট কি হৈছে সোণমাৰ্গ টু কাংগন, ৰাইট? সোণমাৰ্গৰ পৰা কাংগনলৈকে ইয়াতে কানেক্ট হৈ আছে, ৰাইট? এণ্ড সিন্স ইয়াতে এভালাঞ্চ আৰু হেয়া স্নোফল এইবিলাকৰ কাৰণে ইয়াতে বহুত দিগদাৰ হৈ থাকে, so therefore it is there. So ইয়াতে যদি আমি চাও তো 2012 এই প্ৰজেক্টটো আহিছিলে, right? And by 2025 January এটো complete হৈ গৈছে, right? So by next month February itself এটো আৰম্ভ হৈ যাব. The total cost was 2700 crores যদি আমি চাও তো again ইয়াতে তোমাৰ altitude to 8500 feet আমি already চাই লৈছো almost. ইয়াতে vehicle speed যেটো হয় 30 to 70 km per hour vehicle speed যাব পাৰে. Clear আছে তো বস্তু, right? আৰু ইয়াতে কি আছে যে it is providing a all weather connectivity. তাৰপিছত যদি আমি চাও তো originally এটো কি আছিল যে ইনিশিয়ালি বৰ্ডাৰ ৰোড অৰ্গানাইজেশনে বনাইছে, তাৰপিছত ন্যাশনাল হাইৱে NHIDCL এটো 2019 ত লৈ ললে. ইয়াতে ফাৰ্স্ট অফ অল তো যেটো লোকাল বিজনেস হয় আৰু টুৰিজম হয় হেতু বুস্ট হ'ব, obviously ৰিজনাল ইন্টিগ্ৰেশন হ'ব কাৰণ কিয় ইয়াতে আমি চাব পাৰো যে ইম্পৰ্টেন্ট এৰিয়াজ যেনেকে শ্ৰীনগৰৰ পৰা যেটো লাদাখ এৰিয়া হয়, right? So that is the দ্ৰাছ সেক্টৰ আৰু কাৰ্গিল স্ট্ৰেটেজিক্যালি এটো সবতকে ইম্পৰ্টেন্ট সেক্টৰ হয় কাৰ্গিল, right? So ইয়াতে যিখিনি আমাৰ কানেক্টিভিটি হয় উইথ শ্ৰীনগৰ আমি ইয়াতে পাই যাম, অল ওয়েদার কানেক্টিভিটি পাই যাম. তো अगेन সিকিউৰিটি ন্যাশনাল সিকিউৰিটি কাৰণে অলসো ইট ইজ very very important হৈ যাব. ক্লিয়াৰ আছে তো, right? So ইয়াতে अगेन ট্রাভেল টাইম তো ইয়াতে কি হৈ যাব, ট্রাভেল টাইম will also reduce, right? So হেকানে ইন্ডিয়ায় কাম কৰি আছে about on the strategic connectivities, strategic roads, ঠিক আছে, right? So it is one of the example, and just all of দিন পিছতে আমি अगेन জজিলা টানেলৰ কথাও গম পাই যাম, and then it will become the longest tunnel in the country. Clear আছে তো বস্তু, right? So এনেকুৱাই নিউজ আমি আনি থাকিম. যদি কিবা ডাউট থাকে अगेन you can contact, comment
ঠিক আছে ৰাইট আপোনালোকে মোক এইটো কমেণ্ট ছেকশ্যনত জনাব যে অটল টানেলটো ক'ত আছে ৰাইট অটল টানেলে কোনটো জেগাখিনি কানেক্ট কৰে এণ্ড ইয়াৰ কিমান এইটো লং টানেল হয় ঠিক আছে ৰাইট অটল টানেল তাৰ বিষয়ে কমেণ্ট ছেকশ্যনত জনাব যে which are the places that the অটল tunnel connects clear okay then thank you so much keep watching